পূজা আহিলে, গতিকে আমি অফাৰত কাপোৰসমূহ দি আছোঁ। গতিকে আপোনালোককো দেখুৱাম বুলি ভাবিছোঁ কেনেকুৱা ধৰণৰ কাপোৰ আপোনালোকে পাব। 600ত পাব, এয়া কটনৰ ছেট হয়, ইয়াত এইটো এটা ডিজাইন হয়। এইখন আহিব আপোনাৰ চাদৰখন, চাদৰখনৰ পৰা ৰেডি টু ৱেৰ কৰা আছে এইখন চাদৰখন। লগত আহিব এখন ধুনীয়া মেখেলা আৰু ব্লাউজ পিচ পাব প্ৰতিযোৰ কাপোৰতে। এইখন আহিব মেখেলা, এইখন আহিব মেখেলা। যদি কাপোৰযোৰ ভাল লাগে তেতিয়াহ'লে 600ত ল'ব পাৰিব। এইযোৰ চাওক, পুৰা য়েল্ল'ত আছে, খুব ধুনীয়া এটা যোৰা, দেখিবলৈ বহুত ধুনীয়া, পিন্ধিলে খুব ভাল লাগিব। কেৱল 600ত আপোনালোকে ল'ব পাৰিব। এইখন আহিব চাদৰ, এইটো আহিব ব্লাউজ পিচ, আৰু লগত এইখন মেখেলা। মেখেলাখনো খুবেই ধুনীয়া আৰু খুব কমফৰ্টেবল কাপোৰ হয়, পিয়'ৰ কটনৰ ছেট হয় এয়া। গতিকে আপোনালোকে ভাল লাগিলে 600 টকাত আপোনালোকে আমাৰ পৰা ল'ব পাৰিব। এইখন আহিব পিংকত, আহিব ব্লু ফুলৰ কাম কৰা আছে কটনৰ ছেট। গতিকে আপোনালোকে যদি ভাল লাগে এই ছেটটো আমাৰ পৰা ল'ব পাৰিব কেৱল 600 টকাত। সোনকালে আহক আৰু আপোনালোকৰ ভাল লগা কাপোৰযোৰ লওক, কাৰণ ষ্টক একদম লিমিটেড আছে। আমাৰ অলৰেডি কিছুমান ছেল গুচিয়ে গৈছে, গতিকে যিখিনি আপোনালোকৰ আছে আমাৰ সেইখিনি কটনৰ ছেট আপোনালোকক দেখুৱাই দিছোঁ। যদি ইয়াৰ মাজত আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে ল'ব পাৰিব। এইযোৰ খুবেই ধুনীয়া, বুজিছেনে, এইযোৰ খুবেই ধুনীয়া। চাওক, হোৱাইটত হয় যিহেতু পূজাত আমাক হোৱাইট লাগে। আৰু চাদৰখন আপোনাৰ আচলটো আহিব অৰেঞ্জ কালাৰ আৰু বাকী ভিতৰখিনি আহিব হোৱাইট কালাৰত আহিব। আৰু এই কাপোৰযোৰ আপোনালোকে কটনৰ কাপোৰযোৰ 600 টকাত ল'ব পাৰিব। এইখন আহিব মেখেলা, লগত ব্লাউজ পিচ আছে, গতিকে 600 টকাত ল'ব পাৰিব। ভাল লাগিলে আপোনালোকে বুক কৰি ল'ব। এইযোৰ কটনৰ ছেট 600 টকাত ল'ব পাৰিব, পুৰা পিয়'ৰ কটন হয়। এইখন আহিব চাদৰখন, চাদৰখনত কৰিবলগীয়া একোৱেই নাই, পুৰা ৰেডি টু ৱেৰ কৰা আছে। আপোনালোকে মেখেলাখন চিলাই ল'লেই হ'ব। এইখন আহিব আপোনাৰ চাদৰখন, এইখন আহিব মেখেলা। মেখেলাখনো খুব ধুনীয়া, পিন্ধিবলৈ এয়া কাপোৰ বিৰাটেই কমফৰ্টেবল হয়। এইখন মেখেলা ছেম ডিজাইনত আপোনালোকে পাব, গ্ৰীণ কালাৰত পাব। যদি ভাল লাগে তেতিয়াহ'লে আপোনালোকে ল'ব পাৰিব কেৱল 600 টকাত। ৰেড কালাৰত চবেই বিচাৰি আছিলে, গতিকে আজি মই শ্লেপ কটনত এযোৰ ৰেড কালাৰ দেখুৱাম বুলি ভাবিছোঁ। কেৱল 600 টকাত আপোনালোকে এই কাপোৰটো ল'ব পাৰিব। এইখন আহিব, ইয়াৰে চাদৰখন খুবেই ধুনীয়া চাদৰখন, আৰু কাপোৰটো বিৰাটেই ছফ্ট হয়, গৰমত পিন্ধিবৰ বাবেও ভাল হ'ব আপোনাৰ। এইখন আহিব চাদৰখন, চাদৰখনৰ আচলটো ডিজাইনটো হ'ব এনেকুৱা হ'ব। আৰু এইখন আহিব মেখেলা, কেৱল 600 টকাত আপোনালোকে ল'ব পাৰিব। এইযোৰ আহিব শ্লেপ কটনৰ যোৰা, 600 টকাত ল'ব পাৰিব। য়েল্ল' কালাৰত আছে, খুব ধুনীয়া কালাৰ, ৰেড কালাৰত, আৰু আপোনাৰ কপাৰ বনোৱা কাম কৰা আছে, মাজে মাজে হোৱাইটৰ মিনা কৰা আছে। এই চাদৰখনৰ আচলটো আৰু ভিতৰখিনি আহিব আপোনাৰ এনেধৰণৰ। আৰু এইখন আহিব মেখেলা, কেৱল 600 টকাত ল'ব পাৰিব। অন্য এযোৰ য়েল্ল' কালাৰ দেখুৱাইছোঁ, এয়া চাওক, অফাৰ দি আছোঁ, এয়া অফাৰৰ কাপোৰ হয়, আপোনালোকে ভাল লাগিলে 600 টকাত ল'ব পাৰিব। এইখন আহিব চাদৰখন, চাদৰখনৰ এইখিনি আহিব আচলটো, খুব ধুনীয়া আচলটো, আৰু এয়া আহিব ভিতৰৰখিনি। এইবিলাক কাপোৰ খুবেই কমফৰ্টেবল হয় গৰমত পিন্ধিবৰ বাবে, কেৱল 600 টকাত আপোনালোকে অফাৰত ল'ব পাৰিব। এইখন আহিব ইয়াৰে মেখেলা, প্ৰতিযোৰ কাপোৰতে আপোনালোকে ব্লাউজ পিচ আৰু ছাইড পাৰি পাব। হোৱাইটত এইটো শ্লেপ কটনৰ এটা খুব ধুনীয়া যোৰা আপোনালোকক দেখুৱাইছোঁ, হোৱাইটত গ্ৰীণ কাম কৰা আছে। এইখিনি আচলটো, এইটো আহিব চাদৰখনৰ মাজৰখিনিত এনেকৈ সৰু সৰু বুটা থাকিব, এইকেইছটা আহিব, ছটা আহিব ছাইড পাৰি, খুবেই ধুনীয়া এটা ছেট। আৰু আপোনাৰ এই কাপোৰযোৰ আপোনালোকে যদি ল'ব বিচাৰিছে ল'ব পাৰিব, কেৱল 700 টকাত ল'ব পাৰিব। এবাৰ মই মাজৰখিনি ভিতৰখিনি দেখুৱাইছোঁ, ভিতৰৰ ডিজাইনটো এনেকুৱা আহিব, আৰু আচলৰ ডিজাইনটো আহিব, এইখিনি আচলত আহিব, লগত ব্লাউজ পিচ প্ৰতিযোৰ কাপোৰতে থাকে, সেইটো ক'বলগীয়া নাই বাৰু। এইখন আহিব মেখেলা, আৰু এইটো আহিব ব্লাউজ পিচ, এফাৰ ব্লাউজ পিচৰ ভাৰি থাকিব, আৰু এইখন মেখেলা কেৱল আপোনালোকে ল'ব পাৰিব 700 টকাত। অন্য এযোৰ হোৱাইটত, এইযোৰ চাওক, পিংক কাম কৰা আছে, খুব ধুনীয়া, এইখিনি আচলটো আহিব, আৰু কাপোৰযোৰৰ এইকেইটা আহিব ছটা ছাইড পাৰি, ইয়াত ছটা ছাইড পাৰি কাপোৰযোৰৰ, খুব ধুনীয়া এটা যোৰা মই কাপোৰযোৰ মেলি দেখুৱাইছোঁ আপোনালোকে। ইয়াতে দুটা কালাৰ এভেইলেবল পাব, এটা আহিব আপোনাৰ এই পিংকত আহিব এইযোৰ, আৰু 700 টকাত ল'ব পাৰিব। এইখন আহিব মেখেলা, মেখেলাখনৰ পৰা ওপৰলৈকে কাম কৰা আছে, আৰু ব্লাউজ পিচটো খুবেই ধুনীয়া, এইটো আহিব ব্লাউজ পিচ, চাওকচোন গোটা গোটা কাম কৰা আছে গোটেই ব্লাউজ পিচটোত, কেৱল 700 টকাত আপোনালোকে আমাৰ পৰা ল'ব পাৰিব। ছেম ডিজাইনত আপোনালোকে কালাৰ অপশ্যন পাব, এইটো কালাৰ অপশ্যন পাব গ্ৰীণৰ, আপোনালোকক ভাল লাগিলে ল'ব পাৰিব কেৱল 700 টকাত। অন্য এযোৰ শ্লেপ কটনৰ যোৰা দেখুৱাইছোঁ চাওক, এইটো আহিব চাদৰখনৰ আচলটো, এইকেইটা আহিব ছটা ছাইড পাৰি, আৰু মাজৰখিনিত থাকিব এনেদৰে কাম কৰা থাকিব, আপোনাৰ পলকা ডিজাইনত থাকিব, খুব ধুনীয়া এটা ছেট। এয়া চাওক, ভাল লাগিলে আপোনালোকে কাপোৰযোৰ আমাৰ পৰা ল'ব পাৰিব। এয়া চাওক, আহক আমাৰ দোকানলৈ, আৰু বিভিন্ন ধৰণৰ পূজাৰ অফাৰ যি চলি আছে সুবিধাবোৰ লওক। এই আহিব আপোনাৰ, এয়া আহিব আপোনাৰ মেখেলাখন,
লগত ব্লাউজ পিস আছে, ধুনিয়া এটা ব্লাউজ পিস, এইটো আহিব আপোনাৰ ব্লাউজ পিসত আহিব, এইখিনি আহিব আপোনাৰ মেখেলা, আৰু এয়া আহিব ব্লাউজ পিস। ব্লাউজ পিসটোৰ পাৰিটো বহুতে আহল বহল হয়, গতিকে আপোনালোকে এই কাপোৰযোৰ ভাল লাগিলে আমাৰ পৰা 800 টকাত ল'ব পাৰিব। ধুনীয়া এটা কালাৰ আৰু লগতে কাপোৰযোৰ বিৰাটেই ধুনীয়া হয়, এয়া চাওক খুব ধুনীয়া এটা কালাৰ। আপোনালোকে কাপোৰযোৰ কেনেকুৱা লাগিছে জনাবচোন। আৰু ইয়াৰে 6টা ছাইড পাৰি হৈছে, এইকেইটা ছাইড পাৰি, এইখন আহিব চাদৰখন, এখন চাদৰখন মই মেলি দেখুৱাইছোঁ, মাজৰখিনি এনেদৰে আহিব, আৰু আচলটো এইটো আহিব আচলটো। এইখন মেখেলা, মেখেলাৰ লগত আপোনালোকে ব্লাউজ পিচ পাব, এইখন আহিব মেখেলা আৰু এইটো আহিব ব্লাউজ পিচ। এই কাপোৰযোৰ ভাল লাগিলে আপোনালোকে আমাৰ পৰা 800 টকাত ল'ব পাৰিব, স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰিব। কাপোৰ যদি আপোনালোকক ভাল লাগে, শ্লেপ কটনৰ কাপোৰ হয়, আপোনালোকে অফাৰ প্ৰাইজত ল'ব পাৰিব কেৱল 800 টকা, খুব ধুনীয়া এটা কালাৰ। আৰু এইখন আহিব আপোনাৰ চাদৰখন, অকণমান দেখুৱাই দিছোঁ কাপোৰযোৰ, খুব এয়া কাপোৰৰ ডিমাণ্ডটো বহুত বেছি আমাৰ দোকানত। এয়া চাওক, এইটো হৈছে আচলৰ ডিজাইনটো, আৰু এইটো আহিব আপোনাৰ 6টা ছাইড পাৰি, অ' ছৰি, এইখিনি আহিব মাজৰখিনি কাপোৰযোৰৰ। আৰু মেখেলাখন দেখুৱাইছোঁ, এইখন আহিব মেখেলা, আৰু ইয়াৰে ব্লাউজৰ যিটো পিচ, ব্লাউজৰ পিচটো পূৰা সদায় হেভিতে আহে, ডাঙৰ এটা পাৰি আছে, গতিকে আপোনালোকৰ যদি কাপোৰযোৰ ভাল লাগে আমাৰ পৰা 800 টকাত ল'ব পাৰিব। অফ হোৱাইটত এইযোৰ চাবচোন, ইমান ধুনীয়া এযোৰ কাপোৰ, এইখন আহিব চাদৰখন, শ্লেপ কটনৰ যোৰা হয় এইখন চাদৰখন, চাদৰখনৰ আচলটো এনেকুৱা, এইবিলাক কাপোৰ চিলাই লৈ পিন্ধিলে খুবেই ভাল লাগিব। এয়া চাদৰখনৰ ভিতৰখন আহিব এনেধৰণৰ, আৰু আচলটো এয়া 6টা ছাইড পাৰি, এয়া এইকেইটা হৈছে 6টা ছাইড পাৰি কাপোৰযোৰৰ। এয়া কাপোৰ আপুনি ছাইড পাৰি লগাই যেতিয়া চিলাই পিন্ধিব, আৰু বিশেষকৈ গৰম ঠাণ্ডা বুলি নাই, আৰু গৰমততো কমফৰ্টেবলেই হয়, আৰু ঠাণ্ডাৰ দিনত আমি সকলো ধৰণৰ কাপোৰেই পিন্ধিব পাৰোঁ, গতিকে এই কাপোৰযোৰ আপোনালোকে আমাৰ পৰা 800 টকাত ল'ব পাৰিব। চাওক এইযোৰ পেৰট গ্ৰীণত এইযোৰ কাপোৰ চাওক, খুবেই ধুনীয়া হয়, ফুলৰ ডিজাইন চাওক আৰু কালাৰ চাওক। আৰু এই কাপোৰযোৰ এইখিনি আহিব চাদৰখনৰ মাজৰখিনি আহিব, এয়া আপোনাৰ চাদৰখনৰ আচলটো এনেদৰে আহিব, 6টা ছাইড পাৰি আপোনাৰ, এয়া 6টা ছাইড পাৰি এইখিনি। আৰু এই কাপোৰযোৰ যদি আপোনালোকে ভাল লাগে আমাৰ পৰা ল'ব পাৰিব কেৱল 800 টকাত। এইখন আহিব মেখেলা, লগত ব্লাউজ পিচ আছে মেখেলাৰ লগত, এইখন আহিব মেখেলা, মেখেলাখন আপোনালোকক খুলি দেখুৱাইছোঁ, এই ইয়ালৈকে ফুল আহিব, লগত আহিব ধুনীয়া এটা ব্লাউজ পিচ, আৰু ব্লাউজ পিচটো আপোনালোকৰ হেভি এটা পাৰিয়ে থাকিব, এইটো চাওক ব্লাউজ পিচৰ পাৰি হয়, কেৱল 800 টকাত আপোনালোকে কাপোৰযোৰ আমাৰ পৰা ল'ব পাৰিব। শ্লেপ কটনৰ এটা যোৰা এইযোৰ চাওক আপোনালোকৰ মাজলৈ আনিছোঁ, খুব ধুনীয়া গ্ৰীণত পূৰা বক্স বক্স আপোনাৰ কপাৰ গুণৰ কাম কৰা আছে, এইখন চাদৰখন, চাদৰখনৰ আচলটো আহিব এনেধৰণৰ, আৰু 6টা ছাইড পাৰি আছে কাপোৰযোৰৰ, এইকেইটা আহিব 6টা ছাইড পাৰি, খুব ধুনীয়া, চিলাই ল'লে কাপোৰযোৰ খুবেই ভাল লাগিব। এইখন চাদৰখন চাওক, চাদৰখনৰ ডিজাইনটো আহিব এইটো, আৰু লগতে আপোনালোকে মেখেলা আছে, মেখেলাৰ লগত ব্লাউজ পিচ পাব। আপোনালোকৰ যদি এই কাপোৰযোৰ ভাল লাগে 800 টকাত আমাৰ পৰা ল'ব পাৰিব। লগতে কালাৰ অপশ্যন আছে আপোনালোকৰ, 3টা কালাৰ এভেইলেবল আছে, এইখন আহিব চাদৰখন, এইটো আহিব ব্লাউজ পিচৰ পাৰিটো হয়। আপোনালোকে এনেকুৱা ধৰণৰ যদি ভাল পায় তেতিয়াহ'লে এইটো পাৰ্পল লাইট কালাৰত আপোনালোকে ল'ব পাৰিব, এইটো এটা কালাৰ, আৰু এটা কালাৰ এভেইলেবল আছে, এইটো কালাৰ এভেইলেবল আছে কেৱল 800। এইযোৰ চাওক খুব ধুনীয়া, হোৱাইটত পুৰা ৰেড আৰু ব্লু কাম কৰা আছে, এইখন আহিব চাদৰখন, আপোনালোকে এই কাপোৰযোৰ অফাৰ প্ৰাইজত কেৱল 800ত ল'ব পাৰিব, এই ডিজাইনটো মাত্ৰ এটাই এভেইলেবল আছে, গতিকে ভাল লাগে যদি আপোনালোকে সোনকালে বুক কৰি ল'ব। এইকেইটা আহিব 6টা ছাইড পাৰি, এইখন চাদৰখন খুবেই ধুনীয়া এটা যোৰা হয়, চাওক এয়া এই চাদৰখনৰ ডিজাইনটো চাওকচোন ইমান ধুনীয়া। আপোনালোকক মেখেলাখন দেখুৱাইছোঁ, এইখন আহিব মেখেলা, মেখেলাৰ লগত ব্লাউজ পিচ পাব, ব্লাউজ পিচটো খুবেই ধুনীয়া চাওক, এটা ডাঙৰ পাৰি, গতিকে কাপোৰযোৰ আপোনালোকে কেৱল 800ত আমাৰ পৰা ল'ব পাৰিব।